হ্যালো গাইস, কি খবৰ? তো গাইস, আজিৰ ফাৰ্ষ্ট নিউজটো হৈছে ডিম্পু বৰুৱা আৰু ইংলিছ মেকাৰ ৰিলেটেড। তো ইংলিছ মেকাৰ কোন আপোনালোকে জানে, যাৰ চেনেলত 3,47,000তকৈ অধিক ছাবস্ক্ৰাইবাৰ আছে, ইংৰাজী ভাষাত ভিডিঅ' বনায়, ব্লগিং আৰু লগতে কিছুমান ইউটিউবাৰৰ খৰ আনবক্সিং মানে খৰবিলাক দেখায়। তো ইংলিছ মেকাৰ আৰু ডিম্পু বৰুৱাক আমি একেলগে দেখিবলৈ পালোঁ, মানে ইংলিছ মেকাৰে গৈছিল ডিম্পু বৰুৱাৰ খৰত। তো ডিম্পু বৰুৱাৰ খৰ যোৱাৰ পিছত ডিম্পু বৰুৱা এটা ইনষ্টাগ্ৰামত ষ্টৰি পোষ্ট কৰিছে ভিডিঅ'। তো তাৰে সৰু ভিডিঅ' ক্লিপটো আমি চাই লওঁ আৰু সোনকালে আমি ইংলিছ মেকাৰ ইউটিউব চেনেলত ডিম্পু বৰাক দেখিবলৈ পাম। গাইজ, টুডে আই হেভ এ সারপ্রাইজ ফর ইউ ইন আওয়ার হাউস। লুক, ইংলিছ মেকাৰ কাম। ওয়াও, বলি বলি গাইজ, টুডে আই এম আনবক্সিং ডিম্পু দা হাউস। ইয়া, হি ইটিং লট অফ আই মিন ইটিং ইটিং টি। এন্ড ফাইনালি আই সি হিজ ফেস। আই ক্যান সি হিজ ফেস। হাউ মাই ফেস? Your face is very good. Oh, thank you. You should reveal your face to public. I am handsome or cute? Not too much also, but... So, very happy today, guys. I am, because English Maker has come to my house and I think... Surprise, আমার তো আর তাকে যেতিয়ার পরে আইছে এনেকে আছে এই পিন্ধি মুখখান, মানে এই আর বউটে ডাকু বলে ভাই। করোনা করোনা তো কবি নেই হোগা, মতলব নো করোনা হ্যাপেন উইথ ইউ হ্যাপেনিং। Yeah, that's right. তো গাইজ, নেক্সট নিউজটো হৈছে সুৰ ভি দাস ৰিলেটেড। তো সুৰ ভি দাস কোন আপোনালোকে জানে, বৰ্তমান আমি কালাছ টিভিত সুৰ ভি দাসক দেখিবলৈ পাইছোঁ নিমা ডেনজং পাই চিৰিয়েলখনত। তো সুৰ ভি দাসৰ যিটো ইনষ্টাগ্ৰাম একাউণ্ট আছে, তো ফাইনেলি সেই ইনষ্টাগ্ৰাম একাউণ্টটো ভেৰিফাইড ব্লুটিক আহি গ'ল। তো সেইটোৰ পিছতে এটা পোষ্ট দিছে ইনষ্টাগ্ৰামত, ভিডিঅ' ক্লিপ এটা শ্বেয়াৰ কৰিছে। তো সেই ভিডিঅ' ক্লিপটো আমি চাই লওঁ। Hello everyone, so my Instagram account is now verified. Thank you so much for all the love. I'm just overwhelmed. I'm just so happy. Thank you so much and I love you all. Bye-bye.